আজি মাঘ বিহু। উৰুকাৰ লগ ভাতৰ শেষত মাঘ বিহুৰ সেই ঢলপুৱাতে উঠি প্ৰতিজন অসমীয়াই মেজিৰ জুইত ললে পৰম্পৰাৰ উত্তাপ। মেজিৰ জুইত অসূয়া অপ্ৰীতি জাহ যোৱাৰ কামনাৰে আজি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জ্বলোৱা হল মেজি, জ্বলোৱা হল ভেলাঘৰ। অৱশ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এক মাঘৰ দিনাখনো মেজি জ্বলোৱা হয়। মেজিত জুই দি ঘৰত তৈয়াৰ হোৱা হৰেক ৰকমৰ পিঠা, লাড়ু, চাউল, মাহ কৰাই, ঘি আদি দি অগ্নিক সেৱা কৰে প্ৰতিজন অসমীয়াই। কথিত আছে যে এই বিহুৰ মেজি পোৰা অগ্নিপূজাৰেই নামান্তৰ। বিশ্বাস কৰা হয় যে ছাই আৰু আধাপুৰা বাঁহে পথাৰ আৰু বাগিচাৰ উৰ্বৰতা বৃদ্ধি কৰে। মেজি পুৱাই আহি সকলোৱে একেলগে বিভিন্ন ধৰণৰ জা জলপান, পিঠা পনা খায়। মাঘ বিহু উপলক্ষে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিভিন্ন খেল ধেমালি। ভোগৰ উৎসৱ ভোগালী, আঘোণৰ সোণগুটি ডাঙৰি বান্ধি আনি ভঁৰাল ঘৰ ভৰোৱাৰ পাছতেই প্ৰতিজন অসমীয়াই বিহুলৈ বুলি সাজু হৈ উঠে। ঘৰে ঘৰে শুনিবলৈ পোৱা যায় ঢেঁকীৰ চাব। পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিৰ দিনা ভোগালী বিহু অথবা মাঘ বিহু পালন কৰা হয় ৰাজ্যৰ চৌদিশে। পুহ মাহত শালি ধান, মাহ, তিল, মগু আদি শস্য চপাই মানুহে ভঁৰাল ঘৰ টনকিয়াল কৰি তোলে আৰু সেয়ে মাঘৰ বিহুত সান্দহ, চিৰা, নানা তৰহৰ পিঠা, লাড়ু, আখৈ আদি মানুহৰ ঘৰে ঘৰে উপচি পৰে। কৃষিজীৱী অসমীয়াৰ প্ৰাণৰ আপোন বিহু। ভঁৰাল ঘৰেৰে ন ন দিনৰ সপোন দেখাৰ বাবেই আপাহ এই বিহু। পিছে ভোগৰ উৎসৱ ভোগালী এইবাৰ সকলোৰে বাবে ভোগৰ হ'লনে? কাৰণ অৰ্থনৈতিক অনাটন, মন্দাৱস্থা আৰু বজাৰৰ আকাশলংঘী দাম বৃদ্ধিয়ে মানুহক কোঙা কৰি আনিছে। ক'ৰবাত যেন মানুহ আজিও বঞ্চিত হৈ ৰ'ল সেই ভোগৰ উৎসৱ ভোগালীৰ পৰা। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।